মহানগৰীত প্ৰত্যেক দিনে সংঘটিত হৈ গৈছে ইটোৰ পিছত আন এটাকৈ চুৰিকাণ্ডৰ ঘটনা এইবাৰ চোৰৰ চকু পৰিছিলে মহানগৰীত থকা প্ৰতিটো মঠ মন্দিৰত বিশেষকৈ কোনো অজ্ঞাত স্থানৰ মঠ মন্দিৰৰ দান পাত্ৰ চুৰি কৰি আনিছিলে আৰু নিশাৰ ভাগত চুৰি কৰি আনি সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি ছাৰ্ভিচ লেনৰ দাঁতিত থকা এনেদৰে পেলাই থৈ দিছে এয়া হৈছে কোনো এটা মন্দিৰৰ দান পাত্ৰ এই মুহূৰ্তত নিউজ এইটিন অসম ৰাজ্যৰ যিসকল দৰ্শক আছে যদি কোনো স্থানত গুৱাহাটী মহানগৰী গড়চুক থানাৰ অধীনৰ থকা জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত এনেদৰে পেলাই থৈ গৈছে যদি এই স্থানৰ বিশেষকৈ কটাবাৰী গড়চুক বা এই ওচৰ পাজৰ স্থানলৈ হ'ব যিহেতু নিশাৰ ভাগত চুৰি কাৰ্য সংঘটিত হৈছে প্ৰত্যেক দিনৰ প্ৰতিটো মঠ মন্দিৰত এতিয়া চুৰি হোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যে মহানগৰী কোনো এটা মন্দিৰ ভাগত চুৰি হৈছিলে হয়তো নিশাৰ ভাগত চুৰি কৰি এনেদৰে দান পাত্ৰ ভাঙি পিনে যিখিনি টকা আছে সেই টকা লৈ উদা হৈছে সতীৰ্থই পুনৰ দৃশ্য দেখুৱাব যে এই দান পাত্ৰৰ যিডাল ষ্টেণ্ড আছিলে ষ্টেণ্ডাল নাই ইয়াতে দান পাত্ৰৰ কথা লিখা আছে আৰু ইয়াৰে ভিতৰত ভাগত যদি সম্ভৱ হয় খুচুৰা পইচা দুটা দেখিবলৈ পোৱা গৈছে সতীৰ্থ সেইফালৰ পৰা খুচুৰা পইচাটো দেখুৱাব যে এটা খুচুৰা পইচা তাত ওলমি আছে এই মুহূৰ্তত দেখুৱাইছোঁ এইফালেৰে চাবি খুলিব পাৰি কিন্তু তাৰ বিপৰীতে এনেদৰে ভাঙি পিনে এইফালেৰে ভাঙি হাত ভৰাই তেখেতসকলে টকা লৈ যোৱা উদাহ হৈছে এই যি ইয়াতে দান পাত্ৰটো কিয় পেলাব পালে পালে সেই কথা যদি ক'বলৈ যাওঁ তেতিয়াহ'লে আমি উল্লেখ কৰিব লাগিব যে আমি যোৱাকালিও এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ য'ত উল্লেখ কৰিছিলোঁ যে ষ্ট্ৰীট লাইটৰ অভাৱৰ ফলত বিভিন্ন ধৰণৰ অসামাজিক কাৰ্যকলাপ হৈ আহিছে বা পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছিলে এই যি কাৰ্যকলাপ এই কাৰ্যকলাপে পুনৰ উল্লেখ কৰি দিলে বা পুনৰ প্ৰতিয়মন কৰিলে যে এক প্ৰকাৰ অসামাজিক কাৰ্যকলাপ এই ৰাষ্ট্ৰীয় ঘাইপথত হৈ আহিছে কাৰণ দান পাত্ৰটো ইয়াতে নিশাৰ ভাগত পেলাই থৈ গৈছিলে আৰু পুৱতি নিশা ইয়াৰে যিসকল ইয়াৰে স্থানীয় দোকানী আছে বা তেখেতসকলে দেখিবলৈ সক্ষম হৈছিলে আমি উল্লেখ কৰিছিলে যে ষ্ট্ৰীট লাইট নোহোৱাৰ ফলত পথ দুৰ্ঘটনাই নহয় অসামাজিক কাৰ্যকলাপ যে হৈছে এয়াই প্ৰতীয়ন কৰিলে বাইদেউ কি গম পাইছিলে সেই ৰাতিপুৱা আহোঁতেহে দেখা পাইছোঁ নাইতো আৰু আমিতো বাকীটো নাজানিল সেইটো দান পত্ৰ পেলাইছে এতিয়া নাজানো নাছে আপোনালোকে এই মানুহ চোৰ গেলাই হ'ব আৰু কাইবা ক'ৰ পৰা উঠাই কিনে আনি কিনে ইয়াতে পেলাই থৈ গ'ল নাজানো আৰু বিলাকে পেলাবলৈ সন্দেহ কৰিছে সমীপতে যদি চোৱা যায় গড়চুক আৰক্ষী থানা আছে আৰু আমি বাতৰিৰ বাবে বেলেগ এটা স্থানলৈকে গৈ আছিলোঁ গৈ থকা সময়তে এই যিটো দান পাত্ৰ দেখি আমি ৰৈ গ'লোঁ ৰৈ গৈ এতিয়া আমি আৰক্ষীক খবৰ দিছোঁ কিন্তু এই পথছোৱাৰে যি চোৱা যায় এই ৰাজপথছোৱাৰে ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰে আৰক্ষী প্ৰশাসনৰ লোক বাৰম্বাৰ আহ যাহ কৰি থাকে তাৰপিছতো কিন্তু চকু দিয়া নাই অৰ্থাৎ আৰক্ষীয়ে এনেদৰে দান পাত্ৰ মুকলিকৈ পৰি থকাৰ পিছতো চকু নিদিয়াটোৱে কিন্তু এক প্ৰকাৰ তেখেতসকলৰ ৰহস্য বা তেখেতসকলৰ যিধৰণৰ স্মাৰ্ট পুলিচ বুলি কোৱা হয় তাৰ কিন্তু ব্যৰ্থতাখিনিয়ে উদঙাই দিছে আমি যোৱা কালি বাতৰি যেতিয়া কৰিছিলোঁ কাইলৈ দিনটোত সম্প্ৰচাৰ কৰিছিলোঁ যে ষ্ট্ৰিট লাইটৰ অভাৱৰ বাবে যে কি ধৰণৰ অসামাজিক কাৰ্যকলাপ বা ৰাজপথ পাৰতে মানুহে মৃত্যুমুখত পৰিছিলে সেই এক প্ৰকাৰ ষ্ট্ৰিট লাইটৰ অভাৱৰ বাবে নিশাৰ ভাগত তেনেদৰে দান পাত্ৰ পেলাই গৈছে এইটো হয়তো এই ওচৰ পাঁজৰৰ কোনো এটা অঞ্চলৰ মঠ মন্দিৰৰ দান পাত্ৰ হ'ব য'ত লোকাৰ আৰু লোকাৰ থকাৰ পিছতো লকাৰ নুখুলি ছাইডেৰে ভাঙি পিনে টকা ওলাই লৈ গৈছিলে আৰু আমি পৰিৱেশ দেখুৱালোঁ গুৱাহাটী মহানগৰীৰ সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথত কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখ ভাগত এনেদৰে পেলাই থৈ যোৱা দান পাত্ৰৰ